কৃষ্ণ, হে সাধুকক, আপোনাক সবক ভাগৱত জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। আজি আপোনাক সবলৈ এয়া লৈ আহিছোঁ নামঘোষা পাঠ আৰু সৰল ব্যাখ্যা। আজি আমি আপোনাক সবৰ আগলৈ ত্ৰয়োদশ ভাগ পাঠ আগবঢ়াইছোঁ, আপোনাক সবে নিশ্চয় শ্ৰৱণ কৰিব। কৃষ্ণ বৈৰাগ্যত পৰে ভাগ্য নাহি প্ৰভু ধত পৰে সুখয়াৰ নাহি পুৰুষৰ হৰি বিনে পৰিত্ৰাণ কৰ্তা আৰু নাহি জানা ৰিপু নাহি সংসাৰত পৰ ৰাম ৰিপু নাহি সংসাৰত পৰ। হে সাধুকক, এই নামঘোষা জনাই ভক্তি সাধনাৰ চূড়ান্ত দৰ্শন আমাৰ আগত দাঙি ধৰিছে। বৈৰাগ্য মানে হৈছে বিষয়ত আসক্তি শূন্য অৱস্থা, প্ৰবোধ মানে হৈছে আত্মসন্তুষ্টি। বৈৰাগ্যতকৈ ভাগ্য আৰু প্ৰবোধতকৈ সুখ পুৰুষৰ পক্ষে আন একোৱে হ'ব নোৱাৰে। সংসাৰতকৈ ভয়াৱহ ৰিপু অন্য একো নাই, আৰু হৰিয়েই হৈছে মানৱ জীৱনৰ একমাত্ৰ ত্ৰাণকৰ্তা। এইকাৰণে সংসাৰক ভয়াৱহ ৰিপু বুলি কৈছে মহাপুৰুষে কীৰ্তন পুথিত বৰ কেইবা জেগাতো সুন্দৰকৈ লিখিছে। প্ৰহ্লাদ চৰিত্ৰত প্ৰহ্লাদে নৰসিংহৰূপী ঈশ্বৰক এনেদৰে কৈছে, ভয়ংকৰ কোপ দেখিয়া তোমাৰ প্ৰভু মোৰ ভয় নাই, সংসাৰ চক্ৰৰ নিকাৰ দেখোঁতে সদায় ধাতু উৰাই। কীৰ্তন পুথিতে এনেধৰণে কৈছে, ৰাম পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰে। এই সংসাৰখন কিমান দাৰুণ, কিমান নিদাৰুণ, এই কথাখিনিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই উৰিষা বৰ্ণনত আকৌ ঘোষণা কৰিছে, ও হৰি প্ৰভু জগন্নাথ নিস্তাৰ কৰা দাৰুণ সংসাৰে। চকচোন, আকৌ এনেকৈ কৈছে যে পিতৃ মাতৃ ভাতৃ ভাৰ্যাৰ সংযোগে কতোহো মিলৈ সন্তোষ, তাহাৰ বিয়োগে কতো শোকে কান্দো পায়া মহা অসন্তোষ। আমি এই তিনি তাপময় সংসাৰত পুত্ৰ কইনা ধন ঐশ্বৰ্য ভোগ বিলাস আদিত মত্ত হৈ আমি থাকোঁ, কিন্তু যেতিয়া আমাৰ দুখ আহে তেতিয়া আমি শোকে কান্দো। মানে এই সংসাৰখন দাৰুণ, সেইকাৰণে মহাপুৰুষ মাধৱদেৱ পুৰুষে নামঘোষাত ঘোষণা কৰিছে যে বৈৰাগ্যতকৈ ভাগ্য আৰু নাই, প্ৰবোধতকৈ আৰু সুখ নাই বুলি কৈছে। আৰু এই সমস্ত যি সংসাৰৰ ৰিপুৰ পৰা ত্ৰাণকৰ্তা এজনে আছে, সেইজন হৈছে হৰি। লক্ষ্মীপতি ভগৱন্ত যাহাৰ প্ৰসন্ন ভৈলা তাহাৰ দুৰ্লভ কিছু নাই, নাৰায়ণ পৰ ভৈলে তথাপি কিঞ্চিতু আন নবাঞ্চয় সেৱা সুখ পাই, ৰাম নবাঞ্চয় সেৱা সুখ পাই। হে সাধুকক, এই নামঘোষা জনাৰ
সৰল ব্যাখ্যা কৰাৰ আগতে মোৰ জীৱনৰ কৰ্মময় জীৱনত কেইজনমান বন্ধু পাইছিলোঁ। তেওঁলোকৰ বিষয়ে মই অকণমান চমুকৈ ক'ব বিচাৰিছোঁ যে এজন বন্ধুৱে কি কৰিছে, তেওঁ অন্য এজন দেৱতাক কি কৰিছে, ধুনীয়াকৈ ফটোখন চাফ চিকুণ কৰি তেওঁ আঁৰি থ'ব বিচাৰিছে। মই বোলো, বন্ধু এইখন কিয় তুমি আঁৰিছা? বোলে এইজন হ'ল টকা পইচাৰ মালিক, এইজনক সেৱা পূজা কৰিলেহে টকা পইচা পাম। ঠিক তেনেধৰণে এজন শিক্ষিত, উচ্চ শিক্ষিত ব্যক্তি, তেখেতেও অন্য দেৱ দেৱীক পূজা কৰে, তেওঁ মান সন্মান টকা পইচা মানে পাবৰ কাৰণে। মই তেতিয়া তেওঁক কৈছিলোঁ যে কোটি কোটি ব্ৰহ্মাণ্ডৰ অধিপতি হৈছে হৰি, হৰিক ভজনা কৰিলে সমস্ত হয়। সেইকাৰণে ভাগৱতত কৈছে, সৰ্বকাম বৰিখন কৃষ্ণৰ চৰণ, যে যিবা বাঞ্ছা কৰে তাহাৰক পূৰ্ণ কৰা কৃপা মই। গোবিন্দ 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 ৰাম মুৰাৰী, এ অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰি অধিকাৰী। যদি অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰিয়ে অধিকাৰী হয়, তেনেহ'লে তেওঁৰ তলত যিসকল দেৱ দেৱতা আছে সেইসকলে তেওঁৰ মাত্ৰ আজ্ঞা পালন কৰে। গ্ৰাহ আৰু গজেন্দ্ৰৰ সেই গজেন্দ্ৰই সেই উপলব্ধি আত্ম উপলব্ধি কৰিছে, উপলব্ধিয়ে নহয়, কি উপলব্ধি কৰিছে, যে মহাবলন্ত কাল ভুজংগক ভয় জাক সেৱা কৰন্ত সদায় যোগীচয়, পলাই জগতৰে মৃত্যু যি প্ৰভুক দৰে জাক ভয়ে চন্দ্ৰ সূৰ্য পৱন সঞ্চাৰে, হেন জগন্নাথ অনাথৰ ইষ্টদেৱ হৰিবিনে আৱৰ তাৰণ্টা নাহি কেও। লক্ষীয়াই হৈছে সমস্ত ঐশ্বৰ্যৰ গৰাকী। যেতিয়া প্ৰভু নাৰায়ণ অনন্ত শয্যাত শয়ন কৰি থাকে, লক্ষীয়াই কি কৰে, তেওঁ চৰণযুগলত পদসেৱা কৰে, সেৱা কৰি থাকে। সেই লক্ষীয়াইও কি কৰে, প্ৰভু নাৰায়ণকে সেৱা কৰে। সেইকাৰণে কৈছে যে লক্ষ্মীপতি ভগৱন্ত যেতিয়া সন্তুষ্ট হয়, সেই ভক্তজনৰ আৰু আন একো দুৰ্লভ বস্তু নাথাকে, তেওঁ সকলোৱে সুলভ হৈ যায়। জীৱ যেতিয়া ঈশ্বৰ পৰায়ণ হৈ ভক্তিভাৱে ভগৱন্তক সেৱা কৰি সেৱাৰস পান কৰে, তেওঁ আন কোনো সুখৰ প্ৰতি বাঞ্ছা নকৰে, আনকি মুক্তিও বাঞ্ছা তেওঁ নকৰে। কৃষ্ণৰ হি দয়াৰু লক্ষ্মীৰ নিবাস থান, মুখ নয়নৰ পান পাত্ৰ দিগপাল সমস্তৰ আশ্ৰয় কৃষ্ণৰ বাহু, ভকতৰ পাদ মাত্ৰ ৰাম ৰাম, দিগপাল সমস্তৰ আশ্ৰয় কৃষ্ণৰ বাহু, ভকতৰ পাদ মাত্ৰ। প্ৰভু কৃষ্ণৰ সুন্দৰ হৃদয়তে লক্ষ্মীদেৱীৰ স্থান আৰু অপূৰ্ব সুন্দৰ বদন লক্ষ্মীদেৱীৰ নয়নৰ তৃপ্তি, দিকপালসকলে কৃষ্ণৰ বাহুকে আশ্ৰয় কৰি আছে, এই কৃষ্ণ পাদপদ্মই ভকতৰ আশ্ৰয় স্থান। কৃষ্ণ সাধুকক আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি।